नमस्कार बंधु बान्धवी आपनक मोर चेनेल स्वागत जानसो बंधु बान्धवी आज एक मार्च एक मार्च शिवजुगर निर्माण घटव एक कईटामान राशि ऊपर दिन भल तार ही दुटाम कथा लोर ऊर उपस्थित बंधु बान्धवी 2022 सनर एक मार्च मंगलवार महाशिवरत्रि अर्थात आज शिवरत्रि व्रत पालन करा शिवरत्रि एक महासंजोगर दिन नामिसे एक कईटा राशि ऊपर एक दिन भगवान शिवर व्रत पूजा उपवास राखिले महादेवर अशेष कृपा लाभ है। पुराणत महाशिवरत्रि तिथिक अत्यंत गुरुत्वपूर्ण बुली कोआ हुइसे लगते शिवभक्तिर बाबे एक तिथिटिक उत्तम बुली कोआ हुइसे आहिबलका समय एउलुकर बाबे लै आहिब सुखर बतरा भगवान शिवर कृपात एक राशिर बर्तमान लाभर जुग रहिसे महादेवर कृपात এই রাশিয়ে নিজৰ কৰ্মদিশত বহুতো সুফল লাভ কৰিব পাৰিব। চাকৰি বিচৰাসকলৰ বাবে চাকৰি যোগ নামিছে বেপাৰ বাণিজ্যত উন্নতি আহিব সকলো কঠিনতা দূৰ হৈ যাব আৰ্থিক স্থিতি আগতকৈ মজবুত হ'ব জীৱনলৈ সুখ শান্তি আহিব আৰু সমৃদ্ধি আহিব ভাগ্যৰ পূণ্য সংযোগ মিলিব যি আশা কৰে সকলো আশাই পূর্ণ হব। বিদ্যার্থী সকলের বাবে সুখবর তেওঁলোকৰ বিদ্যাত মন বহিব এই রাশি লোক সকলে সাফল্য দিশত আগবাই যাব পাৰিব কর্মক্ষেত্রত উন্নতি লাভৰ সাফল্য বেছি লগতে মান সন্মান অর্জন কৰিব পাৰিব চন্দ্ৰৰ শুভ প্রভাব পৰিব প্ৰেম প্ৰণয়ত উন্নতি আহিব আৰু যিবোৰ সমস্যা হৈ আছিল সেই সকলোবোৰ এই শিৱৰাত্ৰিৰ পৰাই দূৰ হৈ যাব সুখ সমৃদ্ধি আহিব। এতিয়া জানো আহক এই ভাগ্যশালী ৰাশি কেইটানো কি কি। মেঘ ৰাশি, মিথুন ৰাশি, কৰ্কট ৰাশি, কন্যা ৰাশি, তুলা ৰাশি, কুম্ভ ৰাশি আৰু মীন ৰাশি।